হেল্ল' গাইজ, ডি কে টিভি আছে মই আপোনালোকক স্বাগতম জনাইছোঁ। বহুত দিনৰ পৰা এটা মন আছিল চান্দাপুৰ ট্ৰেকিঙত যাবৰ কাৰণে, বাট হোৱা নাছিল যোৱা। ফাইনেলি আজি যাব ওলাইছোঁ। মই আছোঁ বৰ্তমান ঘৰতে ধেমাজিত। ইয়াৰ পৰা মই আজি ষ্টাইল জাৰ্ণি ষ্টাৰ্ট কৰিম আপোনাৰ ৰাতি 9:45 মানত ট্ৰেইন আছে ইয়াৰ পৰা। আৰু ভিডিঅ'টো বিশেষ কাৰণে বনালোঁ আজি, আৰু মই ট্ৰেকিং কৰিব যাম আৰু কি কি বস্তু লৈছোঁ কি কি লোৱা নাই তাৰ বিষয়ে আপোনালোকক জনাম। আৰু লগতে চান্দাপুৰ এটা সম্পূৰ্ণ ছিৰিজ বনিব, চ' আপোনালোকে নিশ্চয় চাই ভাল পাব। আৰু যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলত আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব। এটা কথা ক'ব, মই যিমানবাৰ বাহিৰত গৈছোঁ যাওঁতে মই এনেকুৱা চিটুৱেশ্যন মানে অযথা কিছুমান কাপোৰ কানি মই এনেই তাত লৈ যোৱা হয়, আৰু যিখিনি কাপোৰ মই ইউজে নহয় যেনেকৈ বেগত যায় তেনেকৈয়ে ৰিটাৰ্ণ আহি যায়। চ' যিহেতু ট্ৰেকিঙত যাম সেইবাবে মই এবাৰ ভাবিছোঁ কাপোৰ একেবাৰে তাককে কাপোৰ নিম, একদম তাককে নিম বুলি কোনটো এইখিনি ইমান দূৰ ওলাইছে হা, যিহেতু এছেতে একদম এটা ইম্পৰ্টেণ্ট বস্তু হৈছে আপোনাৰ পাৱাৰ বেংক, যিহেতু তাতে কাৰেণ্টৰ বহুতে প্ৰব্লেম, কাৰেণ্টো নাই তাতে, চ'লাৰ চলে। চ' এটা ভাল পাৱাৰ বেংক আমাৰ ইম্পৰ্টেণ্ট হয়। তো এইখিনি অগৰম বগৰম আপোনাৰ চাৰ্জাৰ টাৰ্জাৰ কিবা কিবি আছে, আৰু মেডিকিট একচুৱেলি এটা ইম্পৰ্টেণ্ট চিজ, তাতে আপোনাৰ কোনো আপোনাৰ মেডিকেল নাই ওপৰত। চ' যিকেইটা লাগতিয়াল আৰু এইবিলাক হচ আৰু জ্বৰ কাহ কিবা কিবি এনেকুৱা দুই এটা বিষৰ কাৰণে স্প্ৰে এনেকুৱা কিবা কিবি অলপ তাতে আছে। আৰু ইয়াতে মই এটা দুটা চাৰিটা ট্ৰেক পেণ্ট, বাকী এই টি শ্বাৰ্ট 5টা টি শ্বাৰ্ট আৰু ৰেইনকোট, ইয়াত এটা হাফ পেণ্ট লৈছোঁ। আপুনি ৰেইনকোটটো ইম্পৰ্টেণ্ট হা, ৰেইনকোট লাগিবই। বাকী এইখিনি এটা অইল চেৱেল আৰু এটা অকল জেকেট এটা লৈছোঁ, এটা চুৱেট শ্বাৰ্ট লৈছোঁ। এইখিনি বস্তু লৈ পেলাই মই যাত্ৰা আৰম্ভ কৰিম চান্দাপুৰলৈকে। এইটো কৰোনা চিটুৱেশ্যন চলি আছে, চ' RT-PCR টেষ্টিংটো ইম্পৰ্টেণ্ট। এইটো টেষ্ট আপোনালোকে যদি এইটো ছিজনত বা অক্টোবৰ মাহত গৈছে তাতে কোনোবা, তেনেকৈ আপোনালোকে গম পাব RT-PCR আপোনাৰ টেষ্টিং আপোনাৰ ৰিপৰ্টটো লৈ পেলাই আপুনি যাত্ৰা কৰিব। তো এতিয়াও টাইম আছে, মই যিহেতু ৰাতি যাম, চ' মই এতিয়া মই যাম মেডিকেল, মেডিকেলত গৈ পেলাই টেষ্টটো কৰাই তাৰ ৰিপৰ্টটো লৈ আহোঁ। আৰু ডকুমেণ্টছ কি কি লাগে, ডকুমেণ্টছ কেইখন আপোনাৰ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড আৰু পাছপৰ্ট চাইজ ফটো। ফাইনেলি গোটেইখিনি হৈ গ'ল, মই মেডিকেলৰ পৰা আহি অলপ পালোহি, ট্ৰেকিং মই অলৰেডি হৈ গৈছে। চ' ৰাতিকৈ লগ পাম যেন যোৱা সময়ত। এতিয়ালৈ বাই বাই। আৰু এতিয়া ষ্টেচনতে আছোঁ, বোলো টেম বহোঁ, মই থ'বলৈ আহিছিলে মনোভাই, মনোভাই গছৰ তলত বহিলে যে মই বোলো টেম বহিলোঁ ইয়াতে। আৰু ৰাতিপুৱা 8:30 মানত পল্টন বজাৰ গৈ পাই যামগৈ, আৰু মোৰ পল্টন বজাৰ পৰা ট্ৰেইন আছে আপোনাৰ 10:45 পল্টন বজাৰটো আপোনাৰ NGPলৈকে ট্ৰেইন আছে। আৰু এতিয়া আৰু বাই বাই, ৰাতিপুৱা লগ পাম পল্টন বজাৰত গৈ পেলাই।
মই এতিয়াও যোৱা নাই কাৰণ মোৰ ট্ৰেইনখন কেঞ্চেল হ'ল আৰু 12:40 আকৌ টিকেট কৰিলোঁ। সেইখন ট্ৰেইন আছে কামাখ্যাৰ পৰা, মই আছিলোঁ পল্টন বজাৰত। চ' 12:30 এতিয়া অলপ টাইম আছে, যথেষ্ট দুঘণ্টা মানে আছে। চ' মই আহি গ'লোঁ উজান বজাৰ বাৰোৱাৰীত। বাৰোৱাৰীত মই আছোঁ এতিয়া। ইয়াতে অকণমান টাইম থাকি মই গা পা ধুলোঁ ধুনীয়াকৈ আৰু ইয়াৰ পৰা কামাখ্যা যাম। কামাখ্যা গৈ পেলাই আপোনাৰ 12:40 দাদা ট্ৰেইনত উঠিমগৈ আৰু। হয়তো তাতে আপোনাৰ 7:30 গৈ পেলাই মই NGV পাই যামগৈ। মই ইয়াত অলপ দেখাইছোঁ আপোনালোকক, ঘৰৰ পৰা নজাৰা এইটো বাৰোৱাৰী। এতিয়া বজাবই আনিলা, কি আনিলা? আনিলা পুৰি চব্জি। এইটো হৈছে কল, কলৰ প্লাষ্টিক এইটো পলিথিনত থকা নহয়, গৰমত ল'ম এতিয়া ধুনীয়াকে। তো ঠিক আছে, গা চা ধুই লওঁ, ধুই পেলাই ফ্ৰেছ হৈ লওঁ আৰু মোবাইলকেইটা অলপ চাৰ্জ দিওঁ প্ৰথম কথা। তো বাই বাই, অলপ যোৱাৰ পিছত লগ পাই আছোঁ, অলপ দেৰিকৈ এতিয়া ওলাই যাম, তেতিয়া লগ পাম আকৌ।